এয়া পেন এখন মাৰি লৈছোঁ ননষ্টিক পেন, গেছটোত চিম কৰি থৈছোঁ আৰু মই পিঠাগুড়ি লাড়ু কেইটামান বনাওঁ বুলি ভাবিছোঁ আৰু ভাবিছোঁ কি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কেনেকৈনো বনালোঁ চাওকচোন। মই কেৰাহীখনত এতিয়া মহান ঘি ডাঙৰ চামুচেৰে এক চামুচ দি লওঁ। মই মহান ঘিকে ইউজ কৰিছোঁ, যিকোনো ঘি আপোনালোকে ইউজ কৰিব পাৰিব। পিঠাগুড়ি ঢালি ললোঁ, গেছটো চিমতে ৰাখি মই এতিয়া পিঠাগুড়িখিনি অলপ লৰাই ল'ম ভালদৰে, যাতে গোটেই পিঠাগুড়িখিনিতে ঘিউখিনিত লাগি যায়। পিঠাগুড়িখিনি অলপ সময় লৰোৱাৰ পাছত উমম হ'ল, গতিকে এইখিনি এতিয়া আমি নমাই থওঁ। পিঠাগুড়ি লাড়ু বনাবলৈ যিহেতু মই গুড় ইউজ কৰিম, সেইকাৰণে অলপ গুড় উলিয়াই কেৰাহীখনত গৰমাই ল'ম। এতিয়া কেৰাহীখন পাতি তাতে অলপ গুড় ঢালি দিছোঁ। পিঠাগুড়ি বেছি নহয় কাৰণে গুড় বেছি দিয়া নাই, এটা অকণমান পানী দি এতিয়া উতলিবলৈ, এয়া মই বেছি পানী দিয়া নাই, জাষ্ট গুড়খিনি ডুব যোৱাকৈহে পানী দিছোঁ। এয়া গুড়খিনি উতলিবলৈ ষ্টাৰ্ট কৰিছে, মই অলপ লৰাই দিছোঁ। অকণমান সময় উতলাৰ পাছতে ফেনবিলাক ওপৰলৈ উঠি আহিব আৰু এই ফেনখিনি কাটি দিব লাগিব। এয়া ফেন উঠাই ষ্টাৰ্ট কৰিছে আৰু অকণমান উতলিব লাগিব, তাৰপিছত ফেনখিনি কাটি দিলে নাইকিয়া হৈ যাব আৰু তাৰপিছত ফেন নোলায় আৰু। এয়া সব ফেন উঠি ফেনখিনি মাজলৈ গুচি আহিলে, এতিয়া মই লাহেকৈ ফেনখিনি কাটি দিম। এতিয়া অলপ লৰাই দিছোঁ। এই চচখিনি কিছু সময় উতলাৰ পিছতে ডাঠ হ'ব, সেয়ে কিছু সময় উতলিবলৈ দিছোঁ। এয়া উতলি উতলি ডাঠ হৈ আহিলে, এতিয়া আমি চাব লাগিব যে আমাৰ জোখমতে চচখিনি হৈছেনে নাই। এয়া সূতাৰ নিচিনাকৈ আহ আহ ওলাইছে, গতিকে আমাৰ গুড়খিনি জোখমতে হৈ গৈছে, গতিকে আমি এতিয়া অকণমান লৰাই পেলাই গেছটো অফ কৰি কিছু সময় ঠাণ্ডা হ'বলৈ দিম। চাওকচোন কালাৰটো কি ধুনীয়া হৈছে। ইয়াত মই অকণমান এয়া ইলাচি গুড়ি দি দিছোঁ আৰু অকণমান জালুকৰ গুড়িও দি দিছোঁ। এতিয়া এইখিনি ভালদৰে লৰাই দিম আৰু অকণমান ঠাণ্ডা হ'বলৈ দি আমি লাড়ু বনাবলৈ ষ্টাৰ্ট কৰিম। এয়া ভাজি লোৱা পিঠাগুড়িখিনি আমি এটা বাউলত ঢালি ল'ম, অলপ অলপকৈ বনাব লাগিব। এটা বাউলত ঢালি তাতে অকণ অকণকৈ গুড়ৰ চচ ঢালি ঢালি বনাব লাগিব। গোটেইখিনি একেলগে দি দিলে শুকাই গ'লে মানে জল্দি শুকাই যাব পাৰে, শুকাই গ'লে মানে বান্ধিব নোৱাৰা হৈ যাব, সেয়ে অলপ অলপকৈ দিব লাগিব। এয়া চাওক সেইটোত অলপ ঢালি লৈছোঁ। গুড়ৰ চচখিনি এতিয়া আমি ইয়াত ঢালি ল'ম। পিঠাগুড়িখিনি ঢালি লৈছোঁ আৰু যদি কেতিয়াবা আপোনালোকৰ টাইট হৈ যায় চিন্তা নকৰিব, অকণ পানী ঢালি অকণমান উতলাই দিলেই আকৌ আগৰ নিচিনা হৈ যাব। এয়া চব ধুনীয়াকৈ সানি ল'লোঁ। গুড়ৰ চচখিনি সঠিকমতে হোৱাৰ বাবে লাড়ু বনাওঁতে অকণো কষ্ট হোৱা নাই। আকৌ অলপ পিঠাগুড়ি লৈ এতিয়া তাত গুড়ৰ লালি অলপ ঢালি লৈছোঁ। এয়া মোৰ পিঠাগুড়ি লাড়ু বনাই হৈ গ'ল। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্টছ কৰি জনাবচোন। যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।